গুড ইভিনিং গাইজ, আজি মই মোৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ গাড়ীৰ পৰাই। আৰু আজি এটা সৰু ভিডিঅ' এটা হ'ব, বেছি ডাঙৰ নহয়, দীঘল নহয়। তো আপোনালোকে চাই পেলাই লাইক কৰি দিব। আৰু এটা আইচক্ৰীম এটা আছে, আইচক্ৰীম একচুৱেলি খেল হয় এইখন। তো আপোনালোকক দেখাম, চাই থাকিব। আলহী আহি নামিলো। ভালে আৰু অকণমান যাবলৈ আছে এইপিনে। খাব কিয় $250 मतलब कौन सा फ्लेवर? 250 एनीथिंग। ओके तो एक दे दीजिए हमें भी। আহিলো দিয়ক তাৰ পৰা, পুৰা ভাল লাগিলে সঁচাকৈ। আৰু টেষ্টিও আছিলে, বহুত বেছি টেষ্টি আছিলে। আপোনালোকেও আহিবচোন এবাৰ ট্ৰাই কৰিব। 250 টকা লৈছে বাৰু।
আৰু মানে জিয়ে লয় জিয়ে ফ্লেভাৰ লয় নলয় কিয় 800 টকা বাৰু যদি মোৰ ভিডিওটো চাই ভাল পাইছে তেনেহলে লাইক আৰু কমেন্ট কৰিব এটা সৰু ভিডিও এটা দিবলৈ চেষ্টা কৰিলো আশা কৰো আপোনালোকে ভাল পাইছে আৰু আজি লৈ বাই বাই নেক্সট আৰু আহিব ভাল ভাল টপিকৰ ওপৰত ভিডিও বনাই যাম প্লাস আপোনালোকে হেইটো সাবস্ক্রাইব কৰি থৈ দিব বাই বাই